কংক্রিটৰ মহানগৰী ঢুলৰ গুমগুমনি মহানগৰী সানমাৰি বিহুৰ কৰ্মখলা বিহু নাচ গীতৰ কৰ্মখলাত অংশ গ্ৰহণ বহু পৰীক্ষাৰ্থীৰ আৰু জনাইছো যে ৰঙালী বিহুৰ মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু এই মুহূৰ্তত বিহুৰ কৰ্মখলাসমূহ অনুষ্ঠিত হৈ আছে আৰু এয়া মহানগৰী সানমাৰিলৈ আমি পোনপটীয়াকৈ যাওঁ মৌচুমী শৰ্মা বৰা আছে আমাৰ সৈতে মৌচুমী আপোনাৰ কাষলৈ আহিছো আৰু সানমাৰি যিহেতু আপুনি উপস্থিত আছে বিহুৰ কৰ্মশালাৰ কি পৰিৱেশ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ হয় ৰস্মিতা চাওক এই মুহূৰ্তত মই পূব গুৱাহাটী বিহু সন্মিলনৰ বাকৰিত উপস্থিত আছোঁ আৰু ইয়াত ভাল লাগিছে তাত বহাগ বিহুৰ আৰম্ভ ইতিমধ্যে হৈ গৈছে কাৰণ খুব সুন্দৰকৈ ইয়াত কৰ্মশালা অনুষ্ঠিত হৈছে 1 এপ্ৰিলৰ পৰা 10 এপ্ৰিললৈকে এই কৰ্মশালা অনুষ্ঠিত হ'ব আৰু পূব গুৱাহাটী বিহু সন্মিলনে প্ৰত্যেক বছৰে তেওঁলোকে বিহুৰ আগত এই ধৰণে বিহুৰ যিটো প্ৰকৃত পৰম্পৰা এই পৰম্পৰা ৰক্ষা কৰিছে তেওঁলোকে বিহু শিকিব পাৰে বিহু নাম শিকিব পাৰে তাৰ বাবে প্ৰত্যেক বছৰে তেওঁলোকে অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা বিহুৰ এই কৰ্মশালা আয়োজন কৰি আছে আৰু এইবাৰো তেওঁলোকে 1 এপ্ৰিলৰ পৰা 10 এপ্ৰিললৈকে এই বিহু কৰ্মশালা আয়োজন কৰিছে আৰু ইতিমধ্যে এইবাৰ যিহেতু 61তম বিহু পূব গুৱাহাটী বিহু সন্মিলনে আয়োজন কৰিবলৈ গৈ আছে গতিকে এই যি বাকৰি বিহুৰ বাকৰিৰ এক সুন্দৰ পৰিৱেশ এই মুহূৰ্ততে দেখা পাইছে Thank you.
রশ্মিতা দেখিছে এক অতি সুন্দর পরিবেশ আর বহাগ বিহুর যে আনন্দ সেয়া যে এটার পরাই দেখা পাওয়া গেছে আর পূব গুহী বিহু সম্মিলনে তাদের প্রত্যেক বছর এই কর্মশালা আয়োজন করে আসছে আমার সঙ্গে সম্পাদক আছে এই যে বিহুর আপনাদের প্রত্যেক বছরে কর্মশালা আয়োজন করে আসছে বিহুর যে পরম্পরা বা প্রকৃত আমি আমাৰ উঠি অহা প্ৰজন্মখিনিক আমি আমাৰ অসমীয়া সভ্যতা সংস্কৃতি যি আছে তেওঁলোকে যাতে সেইটো শিকিব পাৰে আৰু সেইটো যাতে তেওঁলোকে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব পাৰে সেইটো উদ্দেশ্য আগত ৰাখিয়ে পূব গুৱাহাটী বিহু সন্মিলনে এই কৰ্মশালা অনুষ্ঠিত কৰিছে আমি প্ৰত্যেক বছৰে এই কৰ্মশালা অনুষ্ঠিত কৰোঁ যদিও যোৱা কেইবছৰত যোৱা বছৰ কিছু শংকিত আছিল অভিভাৱকসকল কিন্তু এই বছৰ অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীসকলে নিজে খুব মুকলি মনেৰে ওলাই আহিছে তেওঁলোকে শিকিবৰ কাৰণে কাৰণ যোৱা কেইবছৰ বহুখিনি লুপ্ত হৈছে তাৰ এবছৰ আগতো বহুতো শিশুৱে শিকিবই নোৱাৰিলে বস্তুতে শিকিব নোৱাৰিলে কিন্তু এই বছৰ তেওঁলোকে মুকলি মনেৰে ওলাই আহিছে আৰু আমিও যিমানখিনি পাৰোঁ আমি শিকাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু যথেষ্ট সংখ্যক ইয়াত দেখা পাইছোঁ অংশগ্ৰহণকাৰী আহিছে যথেষ্ট সংখ্যক একে কণমানিৰ পৰা ডাঙৰলৈকে কিমান আহিছে অংশগ্ৰহণকাৰী আমাৰ এতিয়ালৈ 438 হেৰি হৈছে 438 আজিলৈকে আৰু তাতে আৰু আমাৰ নাচনি আছে বিহু দল কমপ্লিট চলি আছে সৰ্বমুঠ 438 আৰু আমাৰ এই কৰ্মশালা আমি বিগত 6 বছৰ ধৰি কৰি আছোঁ এই সপ্তম বৰ্ষ আমাৰ উদ্দেশ্য আছিল যে আমাৰ লোকগীতে নতুন প্ৰজন্মৰ মাজত ধৰি ৰখা আমাৰ সেই প্ৰয়াস প্ৰচেষ্টা পূব গুৱাহাটী বিহুৰ আজিলৈ কৰি আহিছে আৰু তাৰোপৰি আমি কুটিৰ শিল্পৰ উন্নতিৰ বাবে আমি এই কৰ্মশালাৰ এটা প্ৰয়োজন হৈছে আপুনি দেখা পাইছে গগনা পুৰত খোপা লৈ গামখাৰু লৈ যিবিলাক শিল্পী চাৰিশ শিল্পীয়ে হেৰি কৰিছে সেইটো আমাৰ কুটিৰ শিল্পৰ উন্নতি হৈছে এক প্ৰশংসনীয় পদক্ষেপ কণ কণ শিশু যিসকল উঠি আহিছে বৰ্তমান তেওঁলোকক কংক্ৰিটৰ মহানগৰীত বিহু নৃত্যৰ এনেদৰে কৰ্মশালাৰ আয়োজন কৰা হৈছে আৰু ঢোলৰ গুমগুমনি বৰ্তমান যিহেতু বহাগ বিহুলৈ মাজত মাত্ৰ কেইটামান দিনহে বাকী আছে আৰু সেই সময়ছোৱাতে চানমাৰীত এনেধৰণে বহু প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে বিহু নাচ আৰু গীতৰ কৰ্মশালাত আৰু গুৰুত্বপূৰ্ণ বাতৰি সম্ভাৰ আজিৰ প্ৰাইম টাইম ইদিনত ক'ত কি অঘটন ঘটিছে কোনে ঘটালে বিস্ফোৰণ সবাতোকৈ চৰ্চিত আজিৰ ৰাজনৈতিক খবৰটো কি প্ৰাইম টাইম ইদিনত প্ৰতিটো খবৰ একেলগে আমি এই মুহূৰ্তত নিউজ ডেস্কলৈ গৈছোঁ প্ৰাঞ্জল আছে আমাৰ সৈতে প্ৰাঞ্জলে জনাব আজি কি কি খবৰ গুৰুত্ব সহকাৰে প্ৰকাশ পাব প্ৰাইম টাইম ইদিনত প্ৰাঞ্জল নিজৰ অস্মিতা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে আৰু বৰ্তমান আমাৰ ভিডিঅ' সম্পাদকসকলে সম্পাদনা কৰি আছে প্ৰতিটো বাতৰিৰ কি বাতৰি যাব আজি প্ৰাইম টাইম 18ত আৰু মাত্ৰ 15 মিনিট সময় বাকী তাৰপাছতে আমি আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰাইম টাইম 18 বুলেটিনখন আৰম্ভ কৰিম দিনটোৰ সবাতোকৈ গুৰুত্বপূৰ্ণ এখন বুলেটিন য'ত আমি প্ৰতিটো খবৰৰ আপডেট আপোনালোকক জনাম প্ৰতিটো খবৰ বিশ্লেষণাত্মক ৰূপত আপোনালোকৰ বাবে আগবঢ়াম সতীৰ্থ বিষ্ণু আছে বিষ্ণু সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ বিচাৰিছে দৰ্শকে কি আছে আচলতে চৰকাৰে বিহু কমিটিসমূহক যি ধন আগবঢ়াইছিল 1.5 লাখ টকাকৈ বহু অসমত বহু ভুৱা কমিটিৰ সৃষ্টি হৈছে আৰু সেয়া মুখ্যমন্ত্ৰীৰ দৃষ্টিগোচৰ হৈছে আৰু ইতিমধ্যে DC সকলক নিৰ্দেশনা জাৰি কৰিছে যে যিসকল লোকে ভুৱা কমিটি গঠন কৰি 1.5 লাখ টকা লৈছে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সবাতোকৈ গুৰুত্বপূৰ্ণ এটা খবৰ বিহু কমিটিৰ প্ৰসংগৰ লগতে ব্ৰেকিং ডেস্কত সৌৰভ গাৰ্গ আছে সৌৰভ গাৰ্গ ব্ৰেকিঙত এই মুহূৰ্তত কি খবৰ আহি আছে লাহৰিঘাটত 3 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে আৰু দিখৌত এজন ল'ৰা সন্ধানহীন হৈছে দিখৌৰ দলঙত তাত গা ধুবলৈ গৈ সেই দুটা বৰ্তমান আটাইতকৈ এতিয়া সময়ত ব্ৰেকিং নিউজ আছে আমাৰ চলি আছে ৰশ্মিতা আপুনি দুৰ্ঘটনাৰ কথা কৈছিলে এনেধৰণৰ দুৰ্ঘটনাৰ বহুকেইটা খবৰ আহি আছে নিৰঞ্জন আছে আমাৰ সৈতে অহৰহ তেওঁ দৃষ্টি ৰাখি আছে ৰাণ অৰ্ডাৰত কি খবৰ আছে নিৰঞ্জন আৰু কি এক্সক্লুচিভ খবৰ আজি বহুত নিউজ আছে গুৰুত্বপূৰ্ণ নিউজ সম্ভাৰেৰে আজিৰ প্ৰাইম টাইম সজোৱা আহিছে গুৰুত্বপূৰ্ণ নিউজৰ সম্ভাৰেৰে আজিৰ প্ৰাইম টাইম সজোৱা আছে নয়ন ভিডিঅ' এডিটৰ আমাৰ ভিডিঅ' সম্পাদক নয়নে কি পেকেজ কাটি আছে ৰাজ্যসভাৰ ইলেকশ্যন শেষ হ'ল বিজেপিৰ জয় কেণ্ডিডেট ৰাজ্যসভা পালে কিন্তু কংগ্ৰেছ আৰু AFDF-ৰ এতিয়াও কাজিয়া শেষ হোৱা নাই সিহঁতৰ মুখ চুপুৰি চলিয়ে আছে এই পেকেজ ৰেডি হৈ আছে আপোনালোকে 6টা বজাত চাব হ'বগৈ
নিশ্চয় ছটা বজাত চাব, ছটা বজাত নহয় 5:55 আপোনালোকে চাব পাৰিব প্ৰাইম টাইম 18। আমাৰ জ্যেষ্ঠ শংকৰ দত্ত আছে। শংকৰ দত্ত, যিহেতু আমি কৈছোঁ অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আছে, বিশেষ খবৰ আছে, এক্সক্লুচিভ খবৰসমূহ আছে, ৰাজনীতিৰ খবৰো আছে আৰু আন আন কেতবোৰ খবৰো আছে। কি কি আৰু বিশেষ খবৰ আজিৰ যদি আমাৰ আটাইতকৈ ডাঙৰ সাফল্য বুলি ক'বলৈ চেষ্টা কৰোঁ? আমি কালি প্ৰাইম টাইমত বজাইছিলোঁ এটা বিহু কমিটিৰ বিৰুদ্ধে এটা ডাঙৰ অভিযোগ। বিহু কমিটিত কেলেংকাৰী হৈছে আৰু সেই কেলেংকাৰী আমাৰ নিউজ 18 ইম্পেক্ট পৰিছে। আৰু কি ইম্পেক্ট পৰিছে আমি সেই সবিস্তাৰে আমি দেখুৱাম ছয় বজাৰ বাতৰিত প্ৰাইম টাইমত। আৰু তাৰপিছতো আজি ৰাজনৈতিক বিভিন্ন ধৰণৰ আপডেট আছে। কৰিমুদ্দিনৰ বিৰুদ্ধে আইনী জাননী দৰকাৰ হৈছে আৰু তাৰ বিৰুদ্ধে আৰু কংগ্ৰেছৰ ভিতৰত বহুত যুঁজ বাগৰ চলি আছে। এই যুঁজ বাগৰ আজি কি পৰ্যায়ত আছে সেই বিষয়ে আমি সবিস্তাৰে জনাম। করিমউদ্দিনের বিরুদ্ধে আইনি মেরপেস, সেইটো এটা গুরুত্বপূর্ণ খবর, সেইটো থাকিব। লগতে পিএসওর প্রসঙ্গ আকৌ এবাৰ আহিছে। মুখ্যমন্ত্রী এবাৰ পিএসওর প্রসঙ্গক লৈ আরক্ষী সঞ্চালক প্রধানলৈ চিঠি লিখিছে। নবজিৎ ভাগবতী আছে আমাৰ জ্যেষ্ঠ, তেওঁ জনাব অলপ কিছু। হয়, পি এছক লৈ কি কি কৈছে মুখ্যমন্ত্ৰীয়ে, অৰ্থাৎ পি এছ অ' কোনবিলাক লৈ, অৰ্থাৎ আৰক্ষীত কিছুমান বিষয়া থাকে, তেওঁলোকে বেটেলিয়নৰ পৰা নি তেওঁলোকৰ জোৱানসকলক ঘৰুৱা কামত ব্যৱহাৰ কৰে। সেই সন্দৰ্ভত যি মুখ্যমন্ত্ৰীয়ে নিৰ্দেশনা দিছে সেই খবৰ আছে, গুৱাহাটী মাৰ্ডাৰৰ যি আপডেট আছে সেই খবৰ আছে, মাওবাদী আটক হৈছে সেই খবৰ আছে, বিভিন্ন ভিন্ন ধৰ্মী বিভিন্ন খবৰৰ সৈতে মেট মৰা সম্ভাৰেৰে আজিৰ প্ৰাইম টাইম 18। ধন্যবাদ জনাইছো মেট পৰা সম্ভাৰেৰে আজিৰ প্ৰাইম টাইম 18। ভিন্ন ধৰ্মী খবৰ আছে, ভিন্ন ৰঙী খবৰ আছে। ৰশ্মিতা, নিউজ 18 অসম নৰ্থ ইষ্টত প্ৰতিটো খবৰ, প্ৰতিটো আপডেট আমাৰ দৰ্শকসকলে লাভ কৰিব। চাই থাকক মুঠতে আমাৰ নিউজ 18 অসম নৰ্থ ইষ্ট। ৰশ্মিতা নিশ্চয়কৈ প্ৰাঞ্জল, ধন্যবাদ জনাইছো। বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে, য'ত পি এছ অ' প্ৰসংগ আহি পৰিছে, যে কোনে কোনে পি এছ অ' ৰাখিছে অনাহকত আৰু ঘৰুৱা কামত ব্যৱহাৰ কৰিছে পি এছ অ'সকলক, তাৰ প্ৰতি এতিয়া চকু দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। সমান্তৰালভাৱে যিসমূহ বিহু কমিটিয়ে আচলতে নিশাটোৰ ভিতৰতে কাঠফুলাৰ দৰে গঢ়ি উঠিছে আৰু মুখ্যমন্ত্ৰীয়ে যেনেধৰণে 1.5 লাখ টকাকৈ সাহায্য আগবঢ়াইছে 10 বছৰ পুৰণি বিহু কমিটি, কিন্তু ৰাতিটোৰ ভিতৰতে কেনেদৰে বিহু কমিটি গঠন হ'ল, তাৰ কালিৰ যিটো যি ইম্পেক্ট পৰিলে সেই ইম্পেক্টৰ পিছতে আজি কেনেধৰণৰ খবৰ আছে সেয়া আমি জনাম আপোনালোকক। পৰৱৰ্তী এটা খবৰলৈ আহিছোঁ। নিৰ্বাচন আহে আৰু যায়, কিন্তু ৰৈ যায় সমস্যা। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰাকখনত ৰাজপথলৈ ওলাই আহিছে দিছপুৰ সমষ্টিৰ ক্ষুব্ধ জনতা। সমাগত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন, নিৰ্বাচনৰ প্ৰাক্ষণত ৰাজপথত ওলাই আহিল মহানগৰীৰ একাংশ ক্ষোভিত বাসিন্দা। বিগত বহুদিন ধৰি বাটপথৰ অধিক দুৰৱস্থা, বিকল ষ্ট্ৰীট লাইট, নলা নৰ্দমাৰ দুৰৱস্থাৰ লগতে একাধিক সমস্যাৰে জৰ্জৰিত এইসকল মহানগৰীৰ দিছপুৰ সমষ্টিৰ বাসিন্দা। প্ৰথমে এই দৃশ্য কেইটালৈ মন কৰক। মহানগৰীৰ দিছপুৰ সমষ্টিৰ অন্তৰ্গত এয়া পূব জ্যোতিনগৰৰ মূল ৰাজপথ। কল্পভট্ট চৌক আৰু গুৱাহাটী কলেজ সংযোগী অতি ব্যস্ত এই ৰাজপথটো। পকী ৰাজপথটো অধিক জৰাজীৰ্ণ হোৱাৰ লগতে পকী পথৰ ওপৰত জমা হৈ আছে বোকা আৰু পানী। ভালদৰে চাওক কিদৰে বোকা পানীৰ মাজেৰে যাতায়াত কৰিব লগা হৈছে যাতায়াতকাৰীসকলে। ইপিনে পথটোৰ দাঁতিত থকা নলা নৰ্দমাৰ অৱস্থাও চাওক, ফুটপাথৰ মাজতো বৃহৎ বৃহৎ গাঁত। ইপিনে পথত ষ্ট্ৰীট লাইটো নাই। বিগত বহু বছৰ ধৰি এনে দুৰৱস্থাৰ সন্মুখীন হৈছে অঞ্চলটোৰ বাসিন্দাসকল, যাৰ বাবে চৰকাৰৰ ওপৰত ক্ষোভিত হৈছে এতিয়া পূব জ্যোতিনগৰৰ এইসকল বাসিন্দা। নিৰ্বাচনটো বছৰে বছৰে আহি থাকে, গৈ থাকে, তেওঁলোকে ভোটটো ল'বৰ কাৰণে আহে, খালি ভোটটো হ'ব, এইবাৰ ৰাস্তাটো হ'ব, এনেকৈ কৰি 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 আজি 10 বছৰ হ'ল। এই 10 বছৰ এইটো PWD ৰাস্তা এটা আচলতে ইয়াৰ আগতে চেণ্ট্ৰেল ফাণ্ডৰ হৈছিল চি আৰ এফৰ আণ্ডাৰত, কিন্তু আজি 10 বছৰ হ'ল এই ৰাস্তাটো অন্তত গভৰ্ণমেণ্টৰ ঘৰত আছে, গভৰ্ণমেণ্টে বনোৱা, PWD ডিপাৰ্টমেণ্টে বনোৱা ৰাস্তাটো। তেওঁলোকে হয়তো বছৰে বছৰে ৰিপেয়াৰিং এটা কৰি থাকিব লাগে, কিন্তু কৰা নাই আজি 10 বছৰ। ৰাইজৰ কিমান এপ্লিকেশ্যন দিয়া গৈছে চিভ ইঞ্জিনিয়াৰলৈ আৰু মিউনিচিপেলিটি দিয়া গৈছে, তাৰপিছত DC দিয়া গৈছে, কিন্তু কোনো ৰেচপণ্ডে নাই আজিলৈকে। একাধিকবাৰ এই দুৰৱস্থাৰ বাবে স্থানীয় দিছপুৰ সমষ্টিৰ বিধায়কক অৱগত কৰিছে যদিও কোনো সুফল পোৱা নাই। উন্নয়নৰ নামত তেওঁলোকে আজিলৈকে একো নকৰে। এই ৰাস্তাটো আজি বহুদিনৰ পৰা আমি দেখি আহিছোঁ, ৰিফাইনেৰী গোটেই মানুহখিনি ইয়াতে থাকে, এই গোটেই বসবাস কৰা মানুহখিনি মানে গোটেই সুনাগৰিক হিচাপে আমি সদায় ভোটাধিকাৰ সাব্যস্ত কৰি আহিছোঁ। ইলেকশ্যন মানে আমাৰ বিধানসভাৰ ইলেকশ্যনতে হওক, পৌৰসভাৰ ইলেকশ্যনতে হওক, আমি সদায় ভোটাধিকাৰ সাব্যস্ত কৰাৰ পিছতো আমাৰ উন্নয়ন কিয় হোৱা নাই?
নেপালী চক বুলি যিটো কল্পভট্ট চক আৰু আমাৰ জ্যোতিনগৰ যিটো চক আছে, এইখিনি আমাৰ পূব জ্যোতিনগৰ এলেকা। এই এলেকাটো গুৱাহাটীৰ আটাইতকৈ পুৰণা এলেকাৰ ভিতৰত, আৰু এই এলেকাটো, এই ৰাস্তাটো খুবেই ইম্পৰ্টেণ্ট, খুবেই জৰুৰী। কাৰণ কিয়, ৰিফাইনাৰী আপোনাৰ সেইটো ছাইডৰ পৰা গুৱাহাটী কলেজলৈকে এই ৰাস্তাটোৱে কানেক্টিং হয়। মানুহ এজন, বেমাৰ এজন নিব লাগিলে এই ৰাস্তাটোৰে আল্টিমেটলি উপয়োগ কৰা হয়। কিন্তু এই ৰাস্তাটোৰ আজি জৰাজীৰ্ণ অৱস্থা, আজি 4.5-5 বছৰ হ'ল। ৰাজপথত ওলাই স্থানীয় ৰাইজৰ এতিয়া ক্ষোভ। আগন্তুক পৌৰ নিগমৰ নিৰ্বাচনত যিকোনো ৰাজনৈতিক দলৰ জনপ্ৰতিনিধি উপস্থিত হৈ অঞ্চলটোত ভোট ভিক্ষা কৰিব আহিলে উচিত উত্তৰ দিব বুলি প্ৰকাশ কৰিছে এইসকল লোকে। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বাট পথৰ পৰা নলা নৰ্দমালৈ খোৱা পানীৰ পৰা ষ্ট্ৰীট লাইটলৈ এশ এবুৰি সমস্যাৰে জৰ্জৰিত মহানগৰ, ৱাৰ্ডে ৱাৰ্ডে বিভিন্ন সমস্যা। পানী নাইকিয়া হয়, ৰাস্তা আহিবলৈ অসুবিধা হয়, 40 বছৰ ভুগি আছো আমি। সমস্যাটো বহুত সমস্যা আছে আমাৰ। পানীখিনি যদি আমাক সুবিধা দিয়ে আমি বহুত সুখী থাকোঁ। গুৱাহাটীৰ 60টা ৱাৰ্ডৰ বাসিন্দাৰ মনৰ খবৰ। এই দুৰ্গম অঞ্চলটোৱেদি এনেদৰে নামি ইয়াৰ লোকসকলে দৈনিক তেওঁলোকে যি খোৱা পানী, সেই পানী আনিবলৈ তেওঁলোকে এইদৰে যাব লাগে। আপোনাৰ ৱাৰ্ড, আপোনাৰ ভোট, আমাৰ ৰিপৰ্ট, ৱাৰ্ডৰ খবৰ। আৰু ইয়ালৈকে চিটি18 পৰা বিদায় লৈছো। ইয়াৰ পিছতে প্ৰাইম টাইম এটিলৈ আহিব প্ৰাঞ্জলে। নমস্কাৰ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।